হেল্ল' ফ্ৰেণ্ডছ, আপোনালোক সকলোকে FR ব্লগছলৈ স্বাগতম জনাইছোঁ। আৰু আজি মই আপোনালোকৰ বাবে পিঠাৰ ৰেচিপি এটি লৈ আহিছোঁ। আৰু এয়া হৈছে আমাৰ গাঁও অঞ্চলৰ একেবাৰে জনপ্ৰিয় মেৰা পিঠা। আমি মেৰা পিঠা বুলি কওঁ। আৰু এই পিঠাবিধ মই কেনেকৈ বনাইছোঁ, কি কি ব্যৱহাৰ কৰিছোঁ আপোনালোকক সম্পূৰ্ণখিনি দেখুৱাই দিম। আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পাব। তেনেহ'লে বলক ৰেচিপিটি আৰম্ভ কৰোঁ। পিঠাখিনি বনোৱাৰ কাৰণে ইয়া মই চাউলৰ গুড়ি লৈ লৈছোঁ। আৰু এয়া হৈছে আৰুৱা চাউলৰ গুড়ি, ঢেঁকীত খুন্দি লোৱা হৈছে। আৰু এইখিনিৰ পৰা মই চাউলৰ গুড়িখিনি ভাজি ল'ব লাগিব। আৰু চাউলৰ গুড়িখিনি মই কেৰাহী এখন গৰম কৰি লৈ এয়া মই কেৰাহীত দি দিছোঁ। আৰু মই লাহে লাহেকৈ লৰাই গৈ আছোঁ। আৰু এনেকৈ লাহে লাহেকৈ ফ্লেমটো মিডিয়ামত ৰাখি চাউলৰ গুড়িখিনি ধুনীয়াকৈ অলপমান ভাজি ল'ব লাগিব। আৰু এয়া চাওক, চাউলৰ গুড়িখিনি হৈ গৈছে। যেতিয়া একদম তুলতুলীয়া হৈ যাব, এনেকুৱা লৰাওঁতে লৰাওঁতে চাউলৰ গুড়িখিনি তুলতুলীয়া হৈ যাব, তেতিয়া আমি চাউলৰ গুড়িখিনি নমাই দিব লাগিব। আৰু এয়া চাওক ফ্ৰেণ্ডছ, মই চাউলৰ গুড়িখিনি এনেকৈ ভাজি ল'লোঁ। এতিয়া মই এটা ডাঙৰ বাউলত ঢালি লৈছোঁ। আৰু এইফালে মই তিল লৈ লৈছোঁ। আৰু তিলখিনি ধুনীয়াকৈ পানীত তিয়াই থৈ ঘঁহি ঘঁহি চাফা কৰি লোৱা হৈছে। আৰু তিলখিনি এতিয়া পানীত তিয়া আছে। আৰু মই কেৰাহীটোত দি দিছোঁ। এইখিনি কেৰাহীত দি ভাজি পেলাই শুকাই ল'ব লাগিব। তেতিয়া অলপ বাকলি বাকলি আছে, ভাজি অলপমান ঝাৰি দিলে বাকলিখিনি গুচি যাব। যিহেতু মই আগতীয়াকৈ পিঠাটো বনোৱাৰ প্ৰস্তুতি নাছিলে, সেইকাৰণে মই আগতে তিলখিনি চাফা কৰি ৰ'দত শুকুৱাব পৰা নাই। ৰ'দত শুকাই ল'লে বেছি ভাল হয়। তো এইখিনি মই ভাজি তাৰপিছতে মই চাফা কৰি ল'ম। আৰু এইফালে মায়ে প্ৰস্তুত কৰি আছে, এইখিনি অলপমান ভাপত দিয়া পিঠা বনাম। সেইকাৰণে মই মায়ে চাউলৰ গুড়িখিনি ভালদৰে চালি আছে ভাপত দিয়া পিঠাৰ কাৰণে। আৰু মই আগতে এটা ভিডিঅ'ত দেখুৱাইছিলোঁ, আমাৰ ঘৰত মা আহিছিল, শুক্ৰবাৰে মা আহিছিল ডক্তৰ দেখুৱাবলৈ। আৰু শুক্ৰবাৰে আহিছিল, দেওবাৰে ডক্তৰ দেখুৱাই দেওবাৰে গুচি গৈছিলে। আৰু দাঁতৰ কাৰণে ডক্তৰ দেখুৱাব আহিছিল। আৰু ডক্তৰে কৈছিল নেক্সট দেওবাৰেও আহিবলৈ। তো আজি হৈছে নেক্সট দেওবাৰ। তো আজি মা আকৌ আহিছে। আৰু অহাৰ সময়ত এয়া মোৰ কাৰণে পিঠা খুন্দি গুড়ি কৰি লৈ আহিছে ঘৰৰ পৰা, একেবাৰে ঢেঁকীৰ পৰা তিল নাৰিকল এয়া লৈ আহিছে। আৰু এয়া মই মোক পিঠা বনাই খোৱাবলৈ ৰেডি কৰি আছে। যিহেতু আমাৰ ফালে ঢেঁকী নাই আৰু মাৰ ঘৰত ঢেঁকী আছে, মৰ্ণিঙতে মায়ে পিঠাখিনি খুন্দি গুড়ি কৰি লৈ আহিছে। আৰু এয়া মই পিঠাখিনি বনাই আছোঁ। আৰু সেইফালে মই কোৰণিত নাৰিকলখিনি কুৰি লৈছোঁ। আৰু এয়া দেখিছে যিখিনি চাউলৰ গুড়ি মই ভাজি ৰাখিছিলোঁ, এইখিনি মই এতিয়া ডো কৰি লৈছোঁ। আৰু এয়া মই অলপমান কুহুমীয়া গৰম পানী দিছোঁ যাতে আঙুলিটো চুব পৰা যায়। আৰু এইখিনি ঠাণ্ডা পানী দিও গুলি ল'ব পাৰি। তো এইখিনি মই এয়া ডোখিনি বনাই লৈছোঁ। আৰু এইফালে মই কেৰাহীখন গেছত পাতি দিছোঁ। নাৰিকল যিখিনি কুৰি ৰাখিছিলোঁ এইখিনি অলপমান ভাজি ল'ম যাতে পনীয়া ভাৱখিনি নাইকিয়া হয়। এয়া নাৰিকলখিনি দি দিছোঁ, লগতে দুটা ইলাইচি আৰু দাৰচিনি দি দিছোঁ, আৰু জোখমতে চেনি দি দিছোঁ। এইখিনি দি এইখিনি অলপমান ভাজি ল'ম কেঁচা ভাৱটো নোহোৱালৈকে। এয়া মোৰ নাৰিকলখিনি ভাজি লোৱা হৈ গৈছে। আৰু পুৰৰ কাৰণে মই ইয়াত অলপমান তিল মই গুড়ি কৰি ৰাখিছিলোঁ, আগতে দেখাইছিলোঁ। সেইখিনি তিল মায়ে কৈ আছে গুড়ি কৰি ল'লে, মিক্সিত গুড়ি কৰি ল'লে খাবলৈ বেছি সোৱাদ হ'ব। এইখিনিও দি দিছোঁ। আৰু গোটাকৈ তিলো মা অলপমান দি দিছে। এয়া মোৰ পিঠাৰ ভিতৰত দিয়া পুৰখিনি ৰেডি হৈ গৈছে। আৰু মই মেৰা পিঠাখিনি পুৰ ভৰাই বনাম। মেৰা পিঠাখিনি এনেকৈও বনাব পাৰি। আৰু এই পুৰ ভৰোৱা পিঠাখিনি খাবলৈ যে কিমান সোৱাদ হয়, এই পিঠাখিনি বনালেহে আপোনালোকে ক'ব পাৰিব। যোনে যোনে এই পিঠাবোৰ খাইছে, পুৰ ভৰা মেৰা পিঠা, তেওঁলোকে ক'ব পাৰিব সোৱাদটো কেনেকুৱা।
তো যেনেকুৱা মই দেখুৱাই দিছোঁ আপোনালোকেও ঠিক তেনেদৰে বনাই খাব বনাব পাৰিলে একেবাৰে সহজ তো এয়া মই ডোখিনি অলপমান লৈ পিনে এয়া হাতৰ তলুৱাত লৈ গোল কৰি আৰু এয়া মই পুৰখিনি দি দিছোঁ নাৰিকল চেনি তিলৰ পুৰখিনি মই দি দিছোঁ আৰু মই ডোখিনি বনাওঁতে মই এনেকৈ বনাই দিছিলোঁ আৰু মায়ে আকৌ ইয়াতে তিল দি দিছে ডোখিনিৰ লগতে পিঠাখুৰিৰ গুৰিৰ ডোখিনিত মায়ে আকৌ তিলৰ গুৰি আৰু গোটা তিলো দি দিছে যাতে খাবলৈ অলপমান বেছি সোৱাদ লগা হয় এয়া এতিয়া আমি পিঠা বনাই আছোঁ আৰু কেনেকুৱা বনাইছোঁ এয়া চাওক হাতৰ তলুৱাখনত এনেকুৱা ঘূৰাই ঘূৰাই দুই ছাইডে মই এনেকুৱা বনাই আছোঁ চাওক ফ্ৰেণ্ডছ মোৰ এখন পিঠা হৈ গৈছে আৰু পিঠাখন কিমান ধুনীয়া হৈছে দেখিছেনে আৰু লগৰটো মায়ে বনাইছে এয়া মই এনেদৰে গোটেইখিনি পিঠা বনাই ল'ম এয়া আৰু এটা অলপমান শ্বেপ দি আপোনালোকক দেখুৱাই দিছোঁ আৰু এই পিঠাবিধ বেছিকৈ বনাই থৈ দিওঁ আপোনালোকে খাব পাৰিব আৰু এতিয়া যিহেতু শীতকাল পৰিছে এই শীতকালত এই পিঠাবিধ প্ৰায় সপ্তাহ দিন আপোনালোকে বেছিকৈ বনাই ষ্ট'ৰ কৰি ৰাখিও খাব পাৰিব এই পিঠাবিধ সোনকালে বেয়া নহয় একদম ভালেই থাকে খালি অলপমান গৰম কৰি খাব লাগে আৰু ঠাণ্ডা খালেও একো নাই ভালেই লাগে এই পিঠাবিধ যিহেতু ভিতৰত পুৰ লগোৱা আছে এয়া মোৰ পিঠাখিনি গোটেইখিনি বনাই হৈ গৈছে ইয়াত চাওক দেখিবলৈ কিমান ধুনীয়া হৈছে আৰু এইফালে মই গেছত কেৰাহীখন পাতি দি ইয়াতে মই পানী গৰম কৰি লৈছোঁ এয়া পানী উতলি উঠিছে আৰু ইয়াৰ ওপৰতে মই যিখন চালনীৰ নিচিনা এইখনৰ ওপৰত পিঠাবোৰ থৈছোঁ মই ডাইৰেক্ট এইখনেই বহাই দিছোঁ আৰু এনেকুৱা যদি আপোনালোকৰ বাঁহৰ চালনীও থাকে বাঁহৰ চালনীটো আপোনালোকে এনেদৰে ভাপত দিব পাৰিব এতিয়া যিখিনি পিঠা কুলাত আছিলে সেইখিনি পিঠাও মই ইয়াৰ ওপৰত দি দিছোঁ আৰু বাউলখনেৰে দি পেলাই মই ভালদৰে ঢাকি দিছোঁ যাতে ভাপখিনি ওলাই যাব নোৱাৰে এয়া এতিয়া পিঠাখিনি হৈ গৈছে এয়া চাওক যিমান সময়লৈকে সিজিব লাগে আপোনালোকে আন্দাজ মতে এইখিনি ভাপ কৰি ল'ব আৰু ইয়াত চাওক মোৰ পিঠাখিনি হৈ গৈছে একদম সহজভাৱে মই ভাপত দি পিঠাখিনি বনাই লৈছোঁ এয়া দেখিছে একেবাৰে গৰম গৰম ধোঁৱা ওলাই আছে মোৰতো এতিয়াই খাব মন গৈছে কিন্তু এইখিনি বেছি গৰম তো অলপ ঠাণ্ডা হ'লেহে খাব লাগিব আৰু চাওক কিমান ধুনীয়াকৈ মই পিঠাখিনি বনাই দিছোঁ আপোনালোকেও এনেকৈ ঘৰত পিঠা বনাব আৰু সকলোৱে খাব ঘৰৰ ফেমিলিকো খোৱাব তো এটা পিঠা মই আপোনালোকক ভাঙি অলপমান দেখুৱাই দিছোঁ পিঠাৰ ভিতৰৰ পুৰখিনি কেনেকুৱা লোভনীয় হৈছে এয়া চাওক ফ্ৰেণ্ডছ দেখিছেনে কিমান ধুনীয়া একেবাৰে খাও খাও লাগি আছে তো আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ লগ পাম আন এটি নতুন ভিডিঅ'ৰ সৈতে ভিডিঅ'টো চাই ভাল লাগিলে লাইক শ্বেয়াৰ কৰি দিব আৰু মোৰ পিঠাবিধ কেনেকুৱা হৈছে কমেণ্টছ কৰি নিশ্চয় জনাব কোনোবাই যদি মোৰ চেনেলত নতুনকৈ আহিছে তেনেহ'লে প্লিজ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আজিলৈ